নমস্কাৰ বন্ধু-বান্ধৱীসকল, জুনমনি কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আন এটা নতুন ৰেচিপিলৈ। আজি মই আপোনালোকক নাৰিকল দিয়া পিঠা বনাই দেখাম আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব কেনেকৈ বনাইছোঁ। নাৰিকল দিয়া পিঠা খাবলৈ খুবেই ধুনীয়া লাগে আৰু এইটো ভাপত দিও বনাব পাৰে। ভাপত দিলে খালি আমি পিঠাগুড়িৰে বনাব লাগিব। এয়া মই ময়দাৰে বনাইছোঁ। ময়দা আৰু নাৰিকল আছে ইয়াতে আৰু গৰম গৰম নাৰিকল দিয়া পিঠা আৰু গাখীৰ চাহ খাবলৈ খুবেই ধুনীয়া লাগে। আপোনালোকে সকলোৱে এবাৰ ট্ৰাই কৰি চাব। ইয়াৰ বাবে আমাক লাগিব নাৰিকলখিনি ৰুকি এইদৰে মই কেৰাহীত অকণমান ভাজি লৈছোঁ। আপোনালোকে যদি বিচাৰে নভজাকৈও আপোনালোকে বনাব পাৰে, কিন্তু ভাজি ল'লে বেছি ধুনীয়া লাগে নাৰিকলখিনি খাবলৈ আৰু বেছি দিন ৰাখিবও পাৰে তেতিয়া। কিন্তু নভজাকৈ যদি বনাই বেছি দিন ৰাখিব নোৱাৰিব আৰু সেইবাবে মই অকণমান নাৰিকলখিনি ভাজি লৈছোঁ। এইখিনি ভাজোঁতে মই ইয়াতে চেনি দি লৈছিলোঁ। আপোনালোকে নিজৰ জোখমতে চেনিটো দি ল'ব। আৰু ইয়াতে মই ময়দা মাৰি থৈছিলোঁ। ময়দাখিনি মই আটাৰ নিচিনাকৈ মাৰি লৈছোঁ। মাৰোঁতে মই ইয়াত অকণমান ৰিফাইন দিছোঁ আৰু ঠাণ্ডা পানী ইউজ কৰিছোঁ। ইয়াত ধুনীয়াকৈ মাৰি ল'ব এইখিনি আৰু এনেকৈ সৰু সৰুকৈ লাডু বনাই ল'ব। লুচি বনালে যেনেকৈ আমি বনাই লওঁ আৰু ময়দাখিনি একেবাৰে কোমলকৈ মাৰিব, তেতিয়া পিঠাটো খাই ভাল লাগে আৰু কোমল হ'ব তেতিয়া। আৰু এইখিনি এতিয়া মই লুচিৰ নিচিনাকৈ সৰু সৰুকৈ বেলি ল'ম আৰু পাতলকৈ বেলিব, তেতিয়া পিঠাটো খাবলৈ ধুনীয়া লাগে, কোমলো হয় বেছি। গোটেইখিনি মোৰ বেলি হৈ গ'ল। গোটেইখিনি মই লুচিৰ নিচিনাকৈ সৰু সৰুকৈ পাতলকৈ বেলি লৈছোঁ। এতিয়া পিঠাবোৰ বনাবলৈ ষ্টাৰ্ট কৰিম। মই পিঠা বনাবৰ কাৰণে এইটো ফৰ্মা ব্যৱহাৰ কৰিম আৰু আপোনালোকৰ যদি এইটো নাই আপোনালোকে দোকানত কিনিবও পায় আৰু যদি নাই ঘৰত তেনেহ'লে আপোনালোকে হাতেৰেও বনাব পাৰে। ইয়াতে মই এচামুচ নাৰিকল এইদৰে দি দিছোঁ আৰু এইখন এইদৰে লুটিয়াই দি অকণমান এইটো চেপি দিব লাগে আৰু বাকী অংশখিনি ওলাই থকাখিনি এইদৰে উলিয়াই দিয়াৰ পিছত ইয়াত ধুনীয়াকৈ এটা পিঠা হৈ গ'ল। এইদৰে মই সকলোখিনি বনাই ল'ম আৰু যিখিনি ইয়াৰ পৰা ওলাই, যিখিনি ময়দা ইয়াৰ বাহিৰৰখিনি ওলাই আমি কাটি থওঁ, সেইখিনি আকৌ এইদৰে লুচি বনাই আকৌ সেইখিনি পিঠা বনাব পাৰি। ময়দাখিনি নষ্ট নহয়, লাষ্টলৈ অলপো ময়দা নৰয়। যিখিনি ওলাই সেইখিনিৰ পৰা আকৌ পিঠা বনাব পাৰি। গোটেইখিনি তেনেকৈ বনাই শেষ কৰিম আৰু এই ফৰ্মাটোত বনালে দেখিবলৈ ধুনীয়া লাগে। এনেকুৱা বেলেগ বেলেগ ষ্টাইলৰো পায় ফৰ্মা, আপোনালোকে দোকানত কিনিব পাৰিব। এয়া যোনখিনি ওলাই বাকী অংশখিনি, এইখিনি এইদৰে এনেকৈ মুঠি ফালে অকণমান থৈ দিব, নহ'লে শুকাই যাব। এয়া পিঠা প্ৰায় হৈয়ে গৈছে আৰু কেইটামান বাকী আছে। দেখিবলৈ বহুত ধুনীয়া হৈছে। এয়া গোটেইখিনি পিঠা আমাৰ বনাই হৈ গ'ল। এতিয়া এইখিনি মই ভাজিম। এই ফৰ্মাটোত বনালে খুব ধুনীয়া লাগে দেখিবলৈ। এতিয়া মই কেৰাহীটো অকণ গৰম হ'বলৈ দিছোঁ। সৰু কেৰাহী এটা বহাই লৈছোঁ আৰু ইয়াতে মই ৰিফাইন দিছোঁ। আপোনালোকে যদি বিচাৰে মিঠাতেলতো ভাজিব পাৰে, কিন্তু ৰিফাইনত ভাজিলে কালাৰটো ধুনীয়া হয় পিঠাৰ। এইদৰে মই বহাই দি ধুনীয়াকৈ ভাজি ল'ম পিঠাখিনি আৰু জুইটো কমাই দিব, নহ'লে নিসিজিব। বেছি জুই দিলে পটককৈ পুৰি যাব পিঠাখিনি আৰু ভিতৰৰ ফালে নিসিজিব, সেইকাৰণে কম জুইতে বনাব। এয়া ধুনীয়া কালাৰ এটা আহিছে পিঠাখিনিৰ। এইদৰে মই গোটেইখিনি পিঠা ভাজি ল'ম।
এই পিঠাটো আমি পিঠাগুড়িৰেও বনাব পাৰোঁ। পিঠাগুড়িৰে বনালে খালি এইখিনি ভাজিব নালাগে, ভাপত দিব লাগিব। আৰু মই কেতিয়াবা বনালে আপোনালোকক দিম বাৰু ৰেচিপিটো। সেইটোও খাব খুব ধুনীয়া লাগে, সেইটোৰ সোৱাদটো বেলেগ হয়, ইয়াৰ নিচিনা নহয়। সেইটো খাব বৰ ধুনীয়া লাগে, মই বনালে দিম বাৰু আপোনালোকক। এয়া মোৰ গোটেইখিনি পিঠা ভাজি হৈ গ'ল আৰু চাওক কি ধুনীয়া লাগিছে দেখিবলৈ। আৰু এইদৰে গৰমে গৰমে খাবলৈ খুব ধুনীয়া লাগে। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব এবাৰ, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব। আৰু আজি মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যিসকলে আজি মোৰ ভিডিঅ' নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, পুনৰ লগ পাম আন এটা নতুন ৰেচিপিলৈ। তেনেহ'লে আজিলৈ এৰিছোঁ, ধন্যবাদ।